এই ফেটেনাৰখিনি আজি উলিয়াই দিলোঁ। কেইপিচ আছে ইয়াতে? 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18, 19 পিচ। 19-20 পিচ ফেটেনাৰ, প্ৰায় 21.5 কুইণ্টেল, আই থিংক 21.5 কুইণ্টেল মাল। এই মালখিনি আজি আমি পঠাই আছোঁ। ছ' এতিয়া আৰু অকণমান আমি ফেটেনিঙত ফ'কাছ কৰিছোঁ। আপোনালোকেও কৰক ফেটেনিং। ফেটেনিং কৰিলেহে আমাৰ ইয়াত মাংসৰ বজাৰখনৰ যিটো চাহিদা, সেইটো আমি পূৰা কৰিব পাৰিম। ধন্যবাদ।